প্রতিদিনে এটা আপেল খালে কি কি রোগ দূর হয়? প্রতিদিনে এটাকৈ আপেল খোৱাৰ উপকাৰিতা কেনে কি কয় জানিবলৈ চাওক আমার আজিৰ বিশেষ প্ৰতিবেদন। শীতকালত বজাৰত বহুতো ফলমূল পোৱা যায়। বছৰটোৰ সকলো সময়তে বজাৰত আপেল পোৱা যায়। এই ফলটোৱে কেইবাটাও কঠিন ৰোগ নিৰাময়ৰ মূল ভূমিকা পালন কৰে। শীত আহিলে বজাৰখন বিভিন্ন ফলমূলেৰে ভৰি পৰে। প্ৰতিটো ফল বেলেগ বেলেগ গুণৰ বাবে জনাজাত। বেছিভাগ ফলৰ কিছুমান বিশেষ গুণ থাকে যিবোৰ আন ফলত পোৱা নাযায়। তেনে এটা ফল হ'ল আপেল। এই ফল শীতকালৰ বাহিৰে আন ঋতুতো বজাৰত পোৱা যায়। একাধিক উপকাৰৰ বাবে আপেল নিয়মিতভাৱে খাবলৈ চিকিৎসকে পৰামৰ্শ দিয়ে। আপেলৰ একাধিক উপকাৰিতাৰ বাবে আমেৰিকাত এটা গোটেই দিন আপেলৰ বাবে উৎসৰ্গা কৰা হয়। সেই দেশত 1 ডিচেম্বৰত ৰঙা আপেল খাওক দিৱস পালন কৰা হয়। অৰ্থাৎ প্ৰতিদিনে এটা আপেল খাব লাগে। ইয়াৰ দ্বাৰা শৰীৰৰ বহু ৰোগ নাইকিয়া কৰা সম্ভৱ। দিনটোৰ কামে মন আৰু শৰীৰত যথেষ্ট মানসিক চাপ দিয়ে। আপেলত পলিফিনল, কুৱেচেটিন আৰু ফ্লৰিজিন নামৰ একাধিক এণ্টি অক্সিডেণ্ট থাকে। এই এণ্টি অক্সিডেণ্টে শৰীৰত অক্সিডেটিভ চাপ কমোৱাত সহায় কৰে। এণ্টি অক্সিডেণ্টেও ইনচুলিনৰ ফলপ্ৰসূতা বৃদ্ধি কৰে। ইনচুলিনে তেজত চেনিৰ মাত্ৰা বঢ়াই ৰখাত সহায় কৰে, ফলত ডায়েবেটিছৰ কোনো আশংকা নাথাকে। তদুপৰি ডায়েবেটিছ ৰোগীয়ে এই ফল খালে সহজে ৰোগ নিয়ন্ত্ৰণ কৰিব পাৰে। চেনিৰ মাত্ৰা নিয়ন্ত্ৰণ কৰাৰ উপৰিও পেটটো সুস্থ কৰি ৰখাটো সহায় কৰে। ফলত পেটত থকা প্ৰেক্টিন নামৰ আহে এই প্ৰক্ৰিয়াত সহায় কৰে। বৃহদন্তত উপনীত হোৱাৰ ফলত এই আঁহটোৱেও ভাল বেক্টেৰিয়াৰ সংখ্যা বৃদ্ধি কৰে। এফালে ই ডায়েৰিয়াৰ সমস্যাৰ পৰা মুক্তি দিয়ে, আনহাতে কোষ্ঠকাঠিন্যৰ সমস্যাও দূৰ হয়। ইয়াৰ উপৰিও ই চিনড্ৰমৰো উপশম দিয়ে। এই ফলটোৱে ওজন কমাবলৈ মূল ভূমিকা পালন কৰে। উপৰোক্ত তথ্যখিনি বিভিন্ন উৎসৰ পৰা সংগ্ৰহ কৰা হৈছে আৰু কেৱল প্ৰাথমিক জ্ঞান হিচাপে আগবঢ়োৱা হৈছে। অধিক জানিবৰ বাবে বিশেষজ্ঞৰ পৰামৰ্শ গ্ৰহণ কৰক।